অঁ তাতে টোপনি খতি কৰি থাকা ন তুমি কি কৰি কৰি টোপনি খতি কৰি থাকা ন অঁ পুৰা একদম পুৰা ৰাতি গিং গিং কৰি থাকা ন গিং গিং কৰি থাকা ন গিং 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 কৰা গি কৰা হয় নে হয় নে নহয় হয় নে নহয় হয় নে নহয় অঁ পিকু পিকু গুড়িয়া গুড়িয়া সব কৰি থাকা ন হয় নে নহয় হয় নে নহয় শুনবানো হয় নে নহয় হয় ন হাঁহি এটা মাৰি দিয়া গুৰিয়াই গুৰিয়াই পিকু পিকু গুৰি চব কৰি থাকা ন অঁ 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 কোন আহিলে বাৰু কোন আহিলে বাৰু কোন আহিলে অ' কোন আহিলে অ' মা আহি গ'ল নেকি কোন আহিলে অ' গুৰিয়াই গুৰিয়াই দিছা যে গুৰিয়াই গুৰিয়াই দিছা চকুকেইটা ঘূৰাই ঘূৰাই চোৱা আছা ন মা আহিছে বুলি চাই এটা ন অঁ অঁ আমনি লাগিব হৈছে ন আমনি লাগিব জানি কো মানুহ মই এটা কথাতহে বেয়া পাইছো তোমাক দেই চাওঁ কৰ্মখন তলত কিহৰ পেলালিছে বাৰু গুণ গুণ আ ধুনু মাইনা কাক চাইছা দেখিলি নাই দেখিলি নাই নে চকু চকু মোৰা দেখি থাকে পাহৰি জানা চকুনো দেখিলা নাই গোন্ধ পাই থাকে নেকি তাই অ' গিং গিং নে গিং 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 কৰিব লাগে যাব লাগিব খবৰ লৈ